নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ' হইতে মই উপমৈছে আপোনালোকক স্বাগতম জনাইছো আৰু আপোনালোকে চাই আছে Jruptech আজি এই ভিডিঅ'টোত মই আপোনালোকক অৰুণোদয়ৰ বিষয়ে কিছুমান ডাউট ক্লিয়াৰ কৰিবলৈ আহিছো কাৰণ এই ভিডিঅ'টো মই এই কাৰণে বনাইছো বহুত ইউটিউবাৰে অসমৰ জনসাধাৰণক মিছলিডেড কৰি আছে এই বৰ্তমানৰ কোভিড সিচুৱেচনত তেখেতসকলক ইফালৰ পৰা ইফালে দৌৰাই আছে এনেকুৱা ধৰণৰ কাম প্লিজ নকৰিব মই ইউটিউবাৰসকলক ৰিকুৱেষ্ট জনাইছো আৰু আপোনালোকে প্লিজ এই ভিডিঅ'টো অকমান শেয়াৰ কৰি দিয়ক যাতে জনসাধাৰণৰ মাজত এই যিবিলাক বিভ্ৰান্তি সৃষ্টি কৰিছে বিভিন্ন ইউটিউবাৰে এইবিলাক শেষ হৈ যায় কাৰণ চাওক এইখিনি কোভিড টাইম হয় ভাই এইখিনি সময়ত আৰে বুঢ়া বুঢ়ী মানুহখিনিক ঘূৰে ফুৰিছে এই ইউটিউবৰে এইবিলাক আপডেট কৰি কিনে তো ফ্ৰেণ্ডছ প্লিজ ভিডিঅ'টো অকমান শেয়াৰ কৰি দিয়ক যাতে আপুনি কমসে কম শেয়াৰ নকৰে যদি আপুনি যিখিনি কথা বুজি পাব সেইখিনি কথা বেলেগক বুজাওক যাতে মানুহখিনি মিছলিডেড হৈ নাথাকে তো ফ্ৰেণ্ডছ ডাইৰেক্টলি আৰম্ভ কৰিছো ভিডিঅ'টো তো ফ্ৰেণ্ডছ এতিয়া মই গৈছো প্ৰথমতে অৰুণোদয় স্কিমক লৈ অনলাইন এপ্লাই হোৱা বুলি বিভিন্ন মই ইউটিউবত যেতিয়া চাইছিলো বিভিন্ন ইউটিউবাৰে তেনেকুৱা ধৰণে কৈ আছে অনলাইন এপ্লাই কৰিব পাৰিব তো ফ্ৰেণ্ডছ মই আপোনালোকক একদম ক্লিয়াৰলি জনাই দিব বিচাৰিছো অৰুণোদয়ৰ কোনো ধৰণৰ অনলাইন এপ্লাই এতিয়ালৈকে হোৱা নাই আজি দিনটোলৈকে হোৱা নাই গতিকে ইয়াৰ আগত যিবিলাক ভিডিঅ' আছে আপোনালোকে সেইবিলাক ভিডিঅ' চাই বেকাৰ আপোনালোকে হাৰাশাস্তি নাখাব কোনো ধৰণৰ অনলাইন এপ্লাই হোৱা নাই এনেকুৱা ধৰণৰ ইউটিউবাৰ বিলাকৰ পৰা আপোনালোক দূৰত থাকক যিবিলাকে মিছলিডিং কৰি আছে মই কোনো ধৰণৰ ইউটিউবাৰৰ নাম নলও আপোনালোকৰ সন্মুখত বাট এনেকুৱা মিছলিডিং এই লকডাউনৰ সময়ত বুঢ়া বুঢ়ী মানুহখিনি ঘূৰাই ফুৰিছে এনেকুৱা ধৰণে তো কিছুমান কথা আসলে খং উঠে মই নিজে লগ পাইছো আজি 3-4 জন মানুহ যত নেকি অৰুণোদয় অনলাইন এপ্লাই ইউটিউবত দেখি পাইছে বোলে অনলাইন এপ্লাই চলি আছে অনলাইন কৰিবলৈ আহিছে তো ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ বিভ্ৰান্ত নকৰিব কমসে কম মানুহখিনি মই ইউটিউবাৰ সকলকো অনুৰোধ জনাইছো একেবাৰে অনুৰোধ জনাইছো মই বহুত সৰু ইউটিউব চেনেল এটা তথাপি মই এনেকুৱা ধৰণৰ মিছলিডেড ভিডিঅ' বিলাকৰ বিৰুদ্ধে আগতেও মাত মাতিছিলো আজিও মাতি যাম তো ফ্ৰেণ্ডছ সেকেন্ড ইস্যুটো হৈছে অৰুণোদয় 10 জুন অল অসমৰ বাবে লাষ্ট ডেট বুলি বিভিন্ন ইউটিউব চেনেলত কৈ আছে যে অৰুণোদয় আসলতে অল অসমৰ কাৰণে কোৱা নাই যে অৰুণোদয় লাষ্ট ডেট 10 তাৰিখ তাৰ আগতে যদি আপোনালোকে এপ্লাই কৰে আপোনালোকে এপ্লাই কৰিব পাৰে তাৰ পিছত পইচাখিনি সোমাব তো ফ্ৰেণ্ডছ এই যেটো 10 তাৰিখ 10 জুন লাষ্ট ডেট হৈছে এইটো অনলি পাৰ্টিকুলাৰ এটা ৰিজনৰ কাৰণে এইটো অনলি বিটিআৰৰ কাৰণে এইটো কোনো ধৰণৰ অল অসমৰ কাৰণে এই লাষ্ট ডেট 10 জুন নহয় ইভেন অসমত কোনো ধৰণৰ সেকেন্ড ফেজ মই জনালৈকে এতিয়ালৈকে ৰিলিজ হোৱা নাই যদি আপোনালোকে কৰবাত গম পাইছে যে অসমত বেলেগতো 10 তাৰিখ লাষ্ট ডেট দিছে আপোনালোকে জনাব মই জনাই এতিয়ালৈকে কোনো ধৰণৰ লাষ্ট ডেট হোৱা নাই আৰু নহয়ও এতিয়ালৈকে এনেকুৱা ধৰণৰ কোনো ৰিলিজ হোৱা নাই নটিচ মই যিমানখিনি মই সদায় টুইট চেক কৰো সদায় মাইগভ আসাম চেক কৰি থাকো তো এনেকুৱা ধৰণে কোনো ধৰণৰ নটিচ ওলোৱা নাই আপোনালোকে বিভ্ৰান্ত নহব অসমৰ বাবে নহয় এটো অনলি এটা ৰিজন বিটিআৰৰ কাৰণে নেক্সট গৈছো অৰুণোদয় যেটো এটা ফাইনাল ডেট কৈ আছে ফাইনাল ডেট অৰুণোদয় 10 তাৰিখে পইচা সোমাব বুলি কৈ আছে কোনো ধৰণৰ ফাইনাল ডেট এতিয়ালৈকে ঠিক হোৱা নাই অৰুণোদয় স্কিমৰ ক্ষেত্ৰত 10 তাৰিখটো আপোনালোকৰ এপ্লাই কাৰণে লাষ্ট ডেট দিছে 10 তাৰিখটো টকা সোমাব বুলি কোৱা নাই চৰকাৰে তো এনেকুৱা ধৰণে 10 তাৰিখটো কোনো ফাইনাল ডেট নহয় ইভেন এটা ডেট ৰিলিজ হৈছে 12 তাৰিখে কিছুমানে কৈছে টকা সোমাব বাট ফাইনাল নহয় মই নিজেও কৈছো আপোনালোকক 12 তাৰিখ ফাইনাল ডেট নহয় হয়তো সোমাব পাৰে বা তাৰ পিছত কিন্তু জুনৰ লাষ্টৰ আগত সোমাব অৰ্থাৎ জুন জুলাই নাপাওতে অৰুণোদয় স্কিমৰ পইচাখিনি সোমাব আৰু ফাইনাল কিন্তু একেবাৰে নহয় এটো আপডেটক মই আপোনালোকক মিছলিডেড কৰিব নিবিচাৰো তাৰপিছত অৰুণোদয় যেটো নিউ এপ্লাই বিটিআৰৰ ৰিজনৰ মানুহখিনিৰ কাৰণে অৰুণোদয় যেটো নিউ এপ্লাই হৈ আছে এই এপ্লাইটোৰ ক্ষেত্ৰতো বিভিন্ন জনক বিভ্ৰান্ত কৰি থকা হৈছে অৰুণোদয়ৰ কোনো ধৰণৰ নতুন ফৰ্ম এতিয়ালৈকে মোৰ দৃষ্টিগোচৰ হোৱা নাই দিয়া মই নিজেই ব্লগত 2-3 বাৰ গৈ আহিছো আপোনালোকৰ ওচৰত মই আগত ভিডিঅ' এটা বনাই আপোনালোকক সুধিছিলো যে কৰবাত দিছে নেকি অৰুণোদয় নতুন ফৰ্ম তো তাতো মোক কমেন্ট কৰিছিল বাৰু 1-2 জনে কিন্তু দিয়া বুলি মই কত গম পোৱা নাই আৰু মই নিজে যিখিনি ইনফৰ্ম কৰিছো তাতো কোনো ধৰণৰ মই এনেকুৱা আপডেট পোৱা নাই যে অৰুণোদয় নতুন ফৰ্ম দিছে তো এনেকুৱা ধৰণে মিছলিডেড নকৰিব মানুহখিনিক অৰুণোদয় যিখিনি ফৰ্ম আগতে ডিস্ট্ৰিবিউট কৰি দিয়া হৈছিল বিটিআৰ ৰিজনত হে ডিস্ট্ৰিবিউট কৰা ফৰ্ম খিনিৰ যদি কোনোবাই জমা কৰা নাই এতিয়ালৈকে ব্লকত সেইখিনি জমা কৰা লাষ্ট ডেট এটো হ'ব লাগে বা হয় কাৰণ এতিয়ালৈকে কোনো ধৰণৰ যেটো নতুন ফৰ্ম দিয়া নাই মানুহখিনি কেনেকৈ নতুনকে এপ্লাই কৰিব তো ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ বিভ্ৰান্ত নকৰিব প্লাস স্বয়ং স্কিমক লৈ স্বয়ং স্কিমৰ ক্ষেত্ৰত মই একচুয়ালি স্বয়ং স্কিমটো কভাৰ নকৰো মই আজি 4টা বজাত আবেলি 4টা বজাত লাইভ আহিম স্বয়ং অৰুণোদয়ক লৈ আপোনালোকৰ যিখিনি কোৱেশ্চন আছে পিএম কিষাণক লৈ আপোনালোকৰ যিখিনি কোৱেশ্চন আছে আপোনালোকে সুধিব পাৰে
আৰু এইবিলাক মিছলিডেড আপোনালোক নহব বৰ্তমান সময়খিনি আপোনালোকে বেকাৰ মানে এনেকে ঘূৰি ফুৰি নষ্ট নকৰিব আপোনালোকৰ মূল্যৱান সময়বিলাক আৰু ইউটিউবাৰ বিলাকলৈ মই এটা ৰিকুৱেষ্ট কৰিছো মই আকৌ ব্লেম কৰিবলৈ যোৱা নাই এনেকুৱা ধৰণৰ ভিডিও নবনাব আপোনালোকে যত নেকি আপোনালোকে জনসাধাৰণক মিছলিডেড কৰে তো ফ্ৰেন্ডছ আজি এই ভিডিওটো মই এইখিনিতে সমাপ্ত কৰিম আপোনালোকৰ যদি এই ভিডিওটো ভাল লাগিল প্লিজ লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব জেনুইন আপডেট পাই থাকিবলৈ কোনো ধৰণৰ ফেক ভিডিও মই আপলোড নকৰো আপোনালোকে যদি মোৰ পৰৱৰ্তী ভিডিও কেটাও চাই আপোনালোকে গম পায় তো ফ্ৰেন্ডছ আজিলৈ এইখিনিতে